টপ 30 কম্পিউটাৰ হিষ্ট্ৰী মাল্টিপল চইচ কুৱেশ্যন লৈ আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। অইল ইণ্ডিয়া লিমিটেড, আছাম পুলিচ, জুনিয়ৰ এছিষ্টেণ্টৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সুবিধা হোৱাকৈ এই প্ৰশ্ন উত্তৰসমূহ সন্নিৱিষ্ট কৰিছোঁ। নিশ্চয়কৈ এই ভিডিঅ'টোৱে আপোনালোকক কিছু হ'লেও সহায় কৰিব। বন্ধুসকল, ৱেলকাম টু জোনাক এডুকেশ্যনছ। আশা ৰাখিছোঁ আপোনালোক সকলো কুশলে আছে। নিশ্চয়কৈ আপোনালোকে এইদৰে সহায় তথা উৎসাহ আৰু উদ্দীপনা দি সহায় কৰি থাকিব। নিশ্চয় চেনেলটো তেতিয়া আৰু গ্ৰ'থ কৰিব পাৰিম। গতিকে সকলোকে ধন্যবাদ জনাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে পুনৰবাৰ অনুৰোধ জনালোঁ যাতে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো। Questions. The earliest calculating device is answer Abacus. মই ইয়াৰ Abacusৰ এটা পিকচাৰ দিছোঁ, আপোনালোকে চাব পাৰিব। এয়া Abacusৰ প্ৰথম গণনা মেচিন। তৃতীয় কুৱেশ্যনটো আহিলে, হু ডেভেলপ কম্পিউটাৰ্ছ বেচিক আৰ্কিটেকচাৰ্ছ? আনচাৰ জন ভন নিউমান। এই পিকচাৰটো আপোনালোকে চাব পাৰিব, এখেতৰ বিষয়ে লিখা আছে। মই গুগলৰ পৰা চাৰ্চ কৰিছোঁ, অনুগ্ৰহ কৰি আপোনালোকে ইয়াৰ বিষয়ে ডিটেইলছ ল'ব পাৰিব। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইজ এন এক্সাম্পল অফ 5th জেনেৰেশ্যন কম্পিউটাৰ। ইয়াত কিছুমান জেনেৰেশ্যনৰ কম্পিউটাৰ লিখা আছে, ফাৰ্ষ্ট জেনেৰেশ্যন, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ আৰু ফিফ্থ জেনেৰেশ্যন দেখিছে আপোনালোকে। সময়খিনিও লিখা আছে, আপোনালোকে চাই ল'ব পাৰিব কোন সময়ৰ পৰা কোনটোলৈ ইয়াৰ ফাৰ্ষ্ট ছেকেণ্ড আছিলে। নেক্সট কুৱেশ্যনছ, ইণ্টেলিজেণ্ট চিপছ ৱাজ ডেভেলপ বাই IC বুলি কোৱা হয় যাক, তাক কয় JS কিলভে। ইয়াৰ এখেত আছিলে, সম্পূৰ্ণ ফুল নামটো আছিলে জেক চেন্স ক্লেয়াৰ কিলভে। এন আমেৰিকান ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ হয়। তেখেতে নোবেল পুৰস্কাৰ পাইছিলে ফিজিক্সৰ ওপৰত 2010ত, 10 ডিচেম্বৰ। ফাৰ্ষ্ট কম্পিউটাৰ অফ ইণ্ডিয়া ইজ ডেভেলপ ইণ্ডিয়াত হৈছিলে সিদ্ধাৰ্থ was the first computer developed by India 1986ত বেংগলোৰত এই মেইন পোষ্ট অফিচত ইয়াক ইনষ্টল কৰিছিলে। Seismograph is an example of, ই সাধাৰণতে এনালগ কম্পিউটাৰত এটা পাৰ্ট হয়। Seismograph, the first seismometer was made in China during the 2nd century. It was invented by Zhang Heng, a Chinese mathematician and astronomer. First Indian supercomputer is, সকলোৱে জানে যে পৰাম 8000 যিটো হৈছে এইটো ফাৰ্ষ্ট ইণ্ডিয়ান ছুপাৰ কম্পিউটাৰ। এইটো আপোনাৰ ডেভেলপ কৰিছিলে বিজয় পি ভাটেকাৰ হয়। হু ডেভেলপড এনালিটিকেল ইঞ্জিন? আনচাৰ ইজ চাৰ্লছ বেবেজ, অলছ' known as the father of computer. প্ৰথম এনালিটিকেল ইঞ্জিনৰ মই এটা পিকচাৰ দেখাইছোঁ, চাব আপোনালোকেও। The first generation computer were based on, সকলোৱে জানো যে ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰটো ভেকুম টিউবছৰ লগত জড়িত আছিলে। এইটো আপোনাৰ পিকচাৰো ইয়াত উল্লেখ কৰিছোঁ। দ্য ফাৰ্ষ্ট কম্পিউটাৰ হুইচ প্ৰভাইডছ ষ্ট'ৰেজ, চেক হয়। ইয়াৰ ফুল ফৰ্মটো আছিলে ইলেক্ট্ৰিকেল ডিলে ষ্ট'ৰেজ অট'মেটিক কেলকুলেটৰ। স্পীড অফ ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ ৱাজ ইন মিলি ছেকেণ্ডত ইয়াৰ মেজৰ কৰা হয় স্পীড ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰৰ। হু ৱাজ দ্য ফাদাৰ অফ কম্পিউটাৰ চায়েন্স? এলেন টিউৰিং ৱাজ দ্য ফাদাৰ অফ কম্পিউটাৰ চায়েন্স। তেখেতৰ বিষয়ে অনুগ্ৰহ কৰি চাৰ্চ কৰিব আপোনালোকেও। হু ৱাজ দ্য ফাদাৰ অফ পাৰ্চনেল কম্পিউটাৰ? পাৰ্চনেল কম্পিউটাৰ ফাদাৰ হৈছে এডৱাৰ্ড ৰবাৰ্ট। Next questions. Chips or integrated chips used in computers are made with, answer silicon. এই সিলিকনৰ পৰা এই IC চিপছবিলাক বনাই তৈয়াৰ কৰে। Which country use Abacus first? চাইনা। এই যি কেলকুলেটিং যন্ত্ৰ আছিলে, এটা কেলকুলেটিং যন্ত্ৰ হয়, ফাৰ্ষ্ট ইউজ কৰিছিলে এই চাইনাই। নেক্সট কুৱেশ্যনলৈ আহিছোঁ। Pascaline is invented in the year, তো Pascaline এটা যন্ত্ৰ আছিলে, গণনা যন্ত্ৰই হয়। 1642ত ইয়াক ইনভেণ্ট কৰা গৈছিলে। আপোনালোকে পিকচাৰত দেখিবলৈ পাইছে
It can carry and use for calculating, invented by Blaise Pascal. What is Napier bones? A calculator hoy eta. Napier bones is a manually operated calculating device created by John Napier. Apunke picture to saise ate. Which year use of integrative sheets had been started? 1864. Yeah, short form to IC বুলি কয়. GUI stand for এটো প্ৰশ্ন বহুত আহে graphical user interface or full form হৈছে. What is the full form of ENIAC? ENIAC full form to হৈছে electrical numerical interface and calculations. Next one, the first computer language was COBOL. আমি জানো সকলোৱে first use language computer language হয়. Palmtop computer is known as it one kind of handheld computer হয়. Pratyush Supercomputer is used for আমাৰ weather forecasting ok yak use কৰা হয়. Pratyush আৰু মিহিৰ দুইটা আমাৰ সুপাৰ কম্পিউটাৰ হয়. তো ইয়াক পুনেত প্ৰত্যুষক পুনেত ইনষ্টল কৰিছিলে weather forecasting কাৰণে. ঠিক একেদৰে মিহিৰক নয়ডাত ইয়াক ইনষ্টল কৰা গৈছিলে. Calculating the date and converting it into information is called processing বুলি কোৱা হয়. So next question, 25 question to এতিয়া. The computers of third generation use ইতিমধ্যে ডিসকাস কৰিছিলো IC ওপৰত. Next questions, the second generation computer based on transistor ইয়াত ইউজ কৰা গৈছিলে যে second generation computer আছিলে. তাৰপৰা আহিল next question, 27 question to the computers made in fourth generation were based on fourth generation যি কম্পিউটাৰ আছিলে মাইক্ৰ'প্ৰচেছৰ ওপৰত বেছ কৰি কিনে ইয়াক আৰ্কিটেক্ট কৰা গৈছিলে. Next, how many generation of computers are there? 2020, as of 2020 they have 5 generations. Which computer language is used for artificial intelligence? To Prolog use kora hoy. The binary system use power of number সাধাৰণতে 0 আৰু 1 এই দুটা কোৱা হয়. গতিকে দুই আনসাৰটো হ'ব 2. গতিকে মনত ৰাখিব বাইনাৰী নম্বৰ 1 আৰু 0 থাকিব. তাৰ মাজত যদি বেলেগ সংখ্যা থাকে তেতিয়াহ'লে সেইখিনি আপুনি গম পাব যে এইটো বাইনাৰী নম্বৰ নহয় বুলি. আজি ভিডিঅ'টো এই প্ৰশ্নটোতে আমি সমাপ্ত কৰিম. আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে. অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰি দিব. ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ.